দেৰগাঁৱত সাহায্য বিতৰণ। সমগ্ৰ বিশ্বত কৰোণা ৰোগৰ মহামাৰীয়ে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। চৰকাৰী নীতি নিৰ্দেশনা মানেই সৰ্বসাধাৰণ লোক নিজকে গৃহবন্দী কৰি ৰাখিছে। তেনে সময়তে দৰিদ্ৰ লোকসকলক সহায় কৰিবলৈ আগবাঢ়ি আহিল দেৰগাঁও জোৰবাৰীৰ কেইবাজনো উদীয়মান যুৱক। তেওঁলোকৰ নিজা প্ৰচেষ্টাৰে প্ৰায় 80 ঘৰ দৰিদ্ৰ লোকক নিত্য ব্যৱহাৰ কৰা সামগ্ৰী যেনে চাউল, দাইল, আলু, পিঁয়াজ, মিঠাতেল বিতৰণ কৰি এক মহান আদৰ্শ আগবঢ়ায়। যি সময়ত এমুঠি অন্নৰ বাবে সমগ্ৰ বিশ্বত এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে, তেনে সময়তে দেৰগাঁৱৰ এই সচেতন যুৱকসকলৰ প্ৰচেষ্টাক সকলোৱে একেমুখে শলাগ লয়। দেৰগাঁৱৰ পৰা সত্যজিৎ হাজৰিকা, ৰিপোৰ্ট ইণ্ডিয়ান প্ৰাইম নিউজ, অসম।